মুনু ও মুনু মুনু চাও জলদি আ কি হলে মা কি হল ভূমিকম্প আহি আছে ঘৰত ভূমিকম্প আহি আছে পলা যো হে কত পলা ৰ ভূমিকম্প মানে এই বিজুলীৰ জিয়েক যে ছটপটি তাই আহি আছে তাই আহিলে ঘৰ গতে হিলাই দিব ছয়পটি ও মোৰ বস্তুবিলাক লুকা মা যা যা ৰুমত দি আছে সব লুকাবি যা কিবা কৰে এই সুনামিটো আহি পূব পশ্চিম গতে চিন নহা কৰিব হাও তই বাহিৰতে ৰখি আছা আমাক লাগি তহঁতক লগি ৰখি আছিলো শুনচোন আপিটোক ভালকে চাবি গমেছে না আৰু ইগনোৰ কৰি থৈ দিছো দে বেছি দুষ্ট কৰিব মানা কৰছো গমেছে না আৰু মই বেছি দেৰি নকৰো দে সোনকালে আহিম 1 ঘণ্টামান লাগব আৰু গমেছে না বেছি দেৰি নকৰো দে সোনকালে আহিম চাবি দে মুনু বেছি দুষ্টমি নকৰবি দে যা ভিতৰত দে থাক খুৰী তই কি আছে ঢাকি থৈ দিছা যে বাহ ইমান ক্লাউজ তুই এতিয়া মই খেলি বাহ ঘোড়াও আছে এতিয়া মই ঘোড়াটো খেলিম আৰম্ভ আৰু গতে দিনটো বা কি কৰে ঠিক নাই ওবা কি সিরিয়াল চাইছে দি মই কাৰ্টুন চাও মুনু অলপমান দেৰিকে চাবি দে মই চিৰিয়েলখন চাই আছো না এইখন শেষ হৈ লওক নাই নাই মই প্লিজ চাম অলপমান দেৰিকে চাবি দে মুনু দিবি না তই দিবি ন দি ন অলপমান দেৰিকে চাবি দে দি না মই কি চাম দি ন তেনেকে টানাটানি কৰি থাকিব নৰা বেকাৰ নিমখটোহে ভাঙব তাতকে দি দিয়াই ভাল ল মুনু সেইটো কাটবেনে মোৰ ভাল লাগছি মই মাৰি লম দে আমা তাইক আমাৰ ঘৰত কিয় থৈ যাবা দিয়ানো মোক ভালকে টিভিও চাব নেটলাগ জানা না হয় দে মুনু এপিটো বৰ অশান্তি দিবা পাৰে ইমান জ্বালা দিয়ে নহয় কিন্তু কি কৰিবি উপায়ো নাই নাৰহিবি বুলিও ক'ব নৰা মাকে পাই যাব বেয়া উপায় নাই দে আৰু অলপ টাইম হে আছে অলপ পিছত যাবই দে কিবাকে আৰু সহ্য কৰি খিনি টাইম দে চকচকি তই ৰাস্তাটো ঠিক গাড়ী চলাব পাৰলি না মোৰ ভৰিখন ভাঙলি তই মা তই কি চাই চিতি খোজ কাঢ়বা নৰা নেকি মই চাই চিতিয়ে আহি আছিলো তাই যে ৰাস্তাটো যে গাড়ী চলাই থাকিব মইনো কেনেকে জানো হয় দে মহা সচ্ছ দে এইজনী কিবা এপিটো 2 ঘণ্টা নহওঁতে মোক পেলাই মাৰলাকে আৰু গোটেই দিনটো বা কি কৰে তাই সাৱধানে থাকবি দে মাইনা কিন্তু দিছোন বেছি দুখ পাইছা নেকি ভাংলাকে বোধে ভৰিখান এই দেখোন ফ্ৰিজটো ভাঙব মুনু ফ্ৰিজটো কেনেকা কৰি আছা ভাঙি যাব নহয় ভাঙি যাব ফ্ৰিজটো এনে চামি ফ্ৰিজটো দেখোন আইচক্ৰীমে নাই ৰাতি ভাল ভাঙি দিওঁ নেকি কিয় ভাঙবা লাগে আইচক্ৰীম আনা নাই সেইকাৰণে নাই আইচক্ৰীম আনা নাই তেতিয়াহ'লে কি কামৰ ফ্ৰিজটো ভাঙিয়ে দিম দে মুনু একবাৰ ক'লে বুজি নাপা নেকি মা তাই প্ৰথমতে তোৰ ভৰিখন ভাঙলাক এতিয়া তাই ফ্ৰিজটো ভাঙবা ওলছিল জানা না মই মানা কৰাৰ কাৰণে তাই ফ্ৰিজৰ ভিতৰত থকা বাতিটো যে দলি মাৰি দিছে আৰু এনেকে যদি তাই বেছি সময় থাকে ঘৰৰ কি বস্তু ভাঙে ঠিক নাই আৰু তাকে তুৱে মইনা এই মাকডালনো কেতিয়া আহি পাব আহিয়ে পাবাৰ হনা এতিয়া আইছি নেকি বেল বাজাইছি দেখোন বলচোন বল যা আন্টি কতে আমাৰ মুনুটো আহিলো দে মুনু হেৰি এই ভালকে আছিল না একতো উৎপাত কৰা নাই
নাই নাই একো উৎপাত কৰা নাই বহুত ভাল তোৰ আপিটো ইমান ঠাণ্ডা ইমান শান্ত বা তাকেতো এটা কাম কৰিম দে ইবাৰৰ পৰা ক'ৰবাত যাব লগা হ'লে তোহাৰ ঘৰতে থৈ যাব পাৰিম ন তেতিয়া আৰু মোৰো টেনচন নহ'ব হেৰি বেয়া চেয়া নাপি আৰু যে থৈ দিয়া কাৰণে হে নাই নাই বেয়া কিয় পাম ইমান ভাল আপিটো তোৰ কিয় বেয়া পাম মই হয় নেকি দে ইবাৰৰ পৰা ক'ৰবাত যাব লগা হ'লে থৈ যাম দে ততে গম পাইছে না দে যাং দে দে বাই গেল দে ভূমিকম্পটো এতিয়াহে শান্তি